Hi everyone, আজি আপোনালোকলৈ লৈ আহিছোঁ মই দৈ দিয়া পুৰি আৰু চলে। এটা ডাঙৰ বাটি লৈছোঁ, 2 কাপ ময়দা, চুজি আধা কাপ, বেকিং সোডা আধা চামুচ, চেনি 1 চামুচ, দৈ 2 চামুচ দি ভালদৰে মিহলি কৰি লম। ৰিফাইন তেল 2 চামুচ দি কুহুমীয়া গৰম পানী দি ভালদৰে মঠি লম। এতিয়া এই ডোটোত ৰিফাইন তেল 1 চামুচ সানি আধা ঘণ্টাৰ বাবে ঢাকি ৰাখিম। আধা ঘণ্টা হৈ গ'ল, এতিয়া পুৰি আকাৰত বেলি লম। বেলা হৈ গ'ল, এতিয়া মই পুৰিখিনি বনাই লম। পুৰিখিনি বনাই হৈ গ'ল, এতিয়া চলেখিনি বনাই লম। প্ৰেছাৰ কুকাৰত কাবেলি বুটখিনি 12টামান চিটি মাৰি ল'লোঁ। হালধি, নিমখ আৰু কালাৰৰ বাবে গ্ৰীণ টি বেগ এটা দি দিছিলোঁ। তেলখিনি গৰম হৈ গৈছে, ইয়াত গোটা জিৰা কেইটামান, শুকান জলকীয়া 2টা, কাটি থোৱা পিঁয়াজ এটা, তেজপাত আৰু আদা নহৰু পেষ্টখিনি দি দিছোঁ। এইখিনি 1 মিনিটৰ কাৰণে ভাজি ল'ম। ইয়াত এতিয়া জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, জলকীয়া গুড়ি 1 চামুচ আৰু চলে মছলা 1 চামুচ দি দিছোঁ। কাটি থোৱা বিলাহী এটা দি দিছোঁ। এতিয়া বইল কৰা বুটখিনি ঢালি দিম। চলেখিনি ৰেডি হৈ গ'ল।